নমস্কাৰ বন্ধু বান্ধৱীসকল, সকলোকে আমাৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আৰু যোৱাকালি অনুষ্ঠিত হৈ যোৱা লখিমপুৰ মেডিকেল কলেজৰ গ্ৰেড ফ'ৰ পোষ্টৰ যি ৰিটেন টেষ্টৰ পেপাৰখন মই ইতিমধ্যে পালোঁ। গতিকে বেলেগ যিকোনো ধৰণৰ পৰীক্ষাৰ কাৰণে এনেকুৱা ধৰণৰ প্ৰশ্নবোৰ সাধাৰণতে খুব আহি থাকে, সেইকাৰণে মই আপোনালোকৰ মাজত শ্বেয়াৰ কৰিব বিচাৰিলোঁ। ইয়াত যদি ক'ৰবাত কিবা এনচাৰ কৰোঁতে ভুল হয় তেনেহ'লে আপোনালোকে মোৰ ভুলটো আপোনালোকে কৈ দিব। সাধাৰণতে মই ভুল দিয়া নাই, গোটেইখিনি তথ্য শুদ্ধকৈ দিছোঁ, কিন্তু কেতিয়াবা হয়তো কওঁতে দুই এটা ভুল হৈ যাবও পাৰে, কনফিউজ থাকিব পাৰে, আপোনালোকে তেতিয়া মোৰ লগত ডিছকাছ কৰিব। মই যদি প্ৰকৃত মোৰ ভুল হয় তেতিয়া মই ভুল বুলি কৈ দিম। এতিয়া প্ৰথম কালি বহুত ধুনীয়া ধুনীয়া প্ৰশ্ন কিছুমান আহিছিলে, বহুতে ভাল পাইছে প্ৰশ্নখিনি, কিন্তু গ্ৰেড ফ'ৰ এক্সামবিলাকত সাধাৰণতে এনেকুৱা ধৰণৰ কুৱেশ্যনবিলাকে আহি থাকে। গতিকে আপোনালোকৰ পৰৱৰ্তী গ্ৰেড ফ'ৰৰ যিকোনো এক্সামৰ বাবে এই প্ৰশ্নখিনি কিন্তু অত্যন্ত জৰুৰী, আৰু এনেকুৱা টাইপৰ কুৱেশ্যন কিন্তু চাই থ'লে আপোনালোকৰ কাৰণে যথেষ্ট ভাল হ'ব। এতিয়া প্ৰথম প্ৰশ্নটো আহিছিলে, হুইচ অফ দ্য ফ'লোয়িং ইজ নট এ ৰিভাৰ অফ নৰ্থাৰ্ণ ইণ্ডিয়া, অৰ্থাৎ তলত দিয়া কোনখন নদী উত্তৰ ভাৰতৰ নদী নহয়, এইটো হ'ল কোচি। এইটো যিসকলে অপশ্যন দি দিছে তেওঁলোকৰ শুদ্ধ হ'ব। তাৰ পিছৰ প্ৰশ্নটোতো একেবাৰে সাংঘাতিক পানী প্ৰশ্ন, যে স্বাধীনতা দিৱস কোন তাৰিখে পালন কৰা হয়, সেইটো সকলোৱে জানে, 15 আগষ্ট। তাৰ পিছৰ প্ৰশ্নটোলৈ আহিলোঁ, যে মহাকাশলৈ যোৱা প্ৰথমজন ভাৰতীয় মহাকাশচাৰী কোন আছিলে, সেইজন আছিলে ৰাকেশ শৰ্মা। তাৰপিছত আছে, আমাৰ সৌৰজগতৰ ক্ষুদ্ৰতম গ্ৰহ কোনটো, যিহেতু প্লুটোটোক এতিয়া মানে এটা ফুল চাইজৰ গ্ৰহ বুলি ধৰাই নহয়, গতিকে আমি বহুতে এইটো প্লুটো বুলি হয়তো আপোনালোকে এনচাৰ দিব পাৰে, কিন্তু এতিয়াতো প্ৰকৃত শুদ্ধ উত্তৰটো ইয়াত হ'ব এ, ইয়াত প্ৰকৃত শুদ্ধ উত্তৰটো হ'ব এ, সেইটো আপোনালোকে মনত ৰাখিব। ইয়াৰ পিছত প্ৰশ্নটো আহিছিলে যে ভাৰতৰ ৰাষ্ট্ৰীয় জন্তু কোনটো, এইটো আমি সকলোৱে জানো, এইটো হ'ল বাঘ। ইয়াত কিছুমান চিম্বল এনেই বহি গৈছে, মই যিটো কৈছোঁ সেইটোৱেই শুদ্ধ উত্তৰ। বিহাৰৰ ৰাজধানী কোনটো, বিহাৰৰ ৰাজধানী আমি জানো, বিহাৰৰ ৰাজধানী কি, পাটনা। ইয়াৰ পিছত আছে যে তলত দিয়া কোনখন দেশ লেণ্ড অফ দ্য ৰাইজিং ছান নামেৰেও জনা যায়, সেইখন হৈছে জাপান, অৰ্থাৎ 7 নম্বৰ অপশ্যনটো হ'ব অপশ্যন বি। ইয়াৰ পিছত আছে, এছীয় সিংহ ক'ত পোৱা যায়, এছীয় সিংহ পোৱা যায় গিৰ নেশ্যনেল পাৰ্কত, গিৰ নেশ্যনেল পাৰ্ক, অৰ্থাৎ অপশ্যন এটো ইয়াত শুদ্ধ হ'ব। ৰামায়ণ কোনে লিখিছিল, এইটো আমি সকলোৱে জানো, ৰামায়ণ বাল্মীকিয়ে লিখিছিল, গতিকে অপশ্যন বিটো ইয়াত সম্পূৰ্ণ শুদ্ধ উত্তৰ। বিখ্যাত চিত্ৰ মনালিছা কোনে অংকন কৰি উলিয়াইছিল, এইটোও আমি সকলোৱে জানো, লিওনাৰ্ডো দা ভিঞ্চিয়ে আঁকি উলিয়াইছিল। তাৰপিছত এইটো প্ৰশ্ন আহিছে যে ৰঞ্জী ট্ৰফী কোনখন খেলৰ সৈতে জড়িত, কোনটো ক্ৰীড়াৰ সৈতে জড়িত, এইটো আমি চবেই জানো, এইটো ক্ৰিকেট খেলৰ সৈতে জড়িত, গতিকে অপশ্যন বিটো ইয়াত শুদ্ধ অপশ্যন। পৃথিৱীৰ ভিতৰত সৰ্ববৃহৎ নদীদ্বীপ কোনটো, এইটো আৰু সকলোৰে মুখত থকা কথা, আমি জানোৱেই, এইটো হৈছে মাজুলী। হু ইজ নৌন এজ নেপোলিয়ন অফ ইণ্ডিয়া, এইটো খুব আহি থাকে পৰীক্ষাত, মই আগত বিভিন্ন ভিডিঅ'ত আপোনালোকক দি থোৱা আছে চাব, গতিকে নেপোলিয়ন অফ ইণ্ডিয়া বুলি জনা যায় সমুদ্ৰগুপ্তক, অপশ্যন চি হ'ব 13 নম্বৰটো। 14 নম্বৰ কুৱেশ্যনত দিছে যে তলত দিয়া কোনটো নৃত্যৰ উৎপত্তিস্থল কেৰেলা, অৰ্থাৎ কেৰেলাত কোনটো নৃত্য উৎপত্তি হৈছিল, এইটো হ'ল কথাকলি নৃত্য, অপশ্যন বিটো হ'ল শুদ্ধ উত্তৰ। ভাৰতৰ কোনখন প্ৰদেশত তাজমহল অৱস্থিত, তাজমহল উত্তৰ প্ৰদেশত আছে, আমি জানো আগ্ৰা উত্তৰ প্ৰদেশ, গতিকে অপশ্যন এইটো ইয়াত শুদ্ধ উত্তৰ। হু এষ্টাব্লিছ দ্য মোগল এম্পায়াৰ ইন ইণ্ডিয়া, ইণ্ডিয়াত কোনে মোগল সাম্ৰাজ্য স্থাপন কোনে কৰিছিল ভাৰতত, এই আমি জানোৱে বাবৰে, গতিকে ইয়াত অপশ্যন ডিটো হ'ব শুদ্ধ উত্তৰ, এই অপশ্যন ডিটো শুদ্ধ উত্তৰ। তাৰপিছত আহিলে 1492 চনত কোনে আমেৰিকা আৱিষ্কাৰ কৰিছিল, এইটো আমি পায়ে থাকোঁ, এইটো চবেই জানিব, সেইটো হ'ল কলম্বাছে কি কৰিছিলে, আমেৰিকা আৱিষ্কাৰ কৰিছিল, গতিকে অপশ্যন বিটো শুদ্ধ উত্তৰ। পৃথিৱীৰ আটাইতকৈ ডাঙৰ মহাসাগৰ কোনখন, সেইটো হৈছে পেচিফিক অচিয়ান, অৰ্থাৎ প্ৰশান্ত মহাসাগৰ। কোনটো মানৱসৃষ্ট জলপথে প্ৰশান্ত মহাসাগৰক আটলাণ্টিক মহাসাগৰৰ সৈতে সংযোগ কৰিছে, কোনটো কেনেল, সেই কেনেলটো হৈছে পানামা, পানামা কেনেল, অৰ্থাৎ ইয়াত 19 নম্বৰ কুৱেশ্যনটো উত্তৰ হ'ব অপশ্যন ডি। তাৰপিছত আহিছে, আপাতানীসকল কোন ৰাজ্যৰ জনজাতি, এইটো হৈছে অৰুণাচল প্ৰদেশ, অৰুণাচল প্ৰদেশ, অপশ্যন চিটো শুদ্ধ হ'ব। সালোক সংশ্লেষণৰ জৰিয়তে উদ্ভিদে তলত দিয়া কোনটো প্ৰস্তুত কৰে, সেইটো হ'ল কাৰ্বহাইড্ৰেট। ভিটামিন এৰ অভাৱত হোৱা ৰোগটো হ'ল, আমি জানো, সেইটো সকলোৱে জানো, সেইটো হৈছে নাইট ব্লাইণ্ডনেছ, অৰ্থাৎ কুকুৰিকণা ৰোগ। মানৱ শৰীৰৰ লোহিত ৰক্তকণিকাই প্ৰধানত কঢ়িয়াই নিয়া সামগ্ৰীবিধ হ'ল, এইটো হ'ল অক্সিজেন, অপশ্যন বিটো হ'ল শুদ্ধ উত্তৰ। তলত দিয়া কোনটো ৰোগে কোনটো ৰোগ মহে বিয়পায়, সেইটো হ'ল ডেংগু বা ডেংগি, ডেংগি ৰোগটো ইয়াত মহে বিয়পায়, গতিকে অপশ্যন ডিটো হ'ব শুদ্ধ উত্তৰ। ক'ভিড 19 বেমাৰটো তলত দিয়া কোনটোৱে সৃষ্টি কৰে, এইটো কনফিউজনত আহে বহুতৰে,
এইটো অপশ্যন বিটো শুদ্ধ হ'ব, চাৰ্জ কভ টু। এইটো আমাৰ আগৰ ভিডিঅ' কিছুমানত ডিছকাশ্যন কৰা হৈছে এই কুৱেশ্যনবিলাক। আপোনালোকে গোটেই কুৱেশ্যনখিনি হয়তো বহুতে চোৱা নাই, সেইকাৰণে বহুত পঢ়া নাই, কিন্তু বেছিভাগ কুৱেশ্যন মই এনেকুৱা দি থাকোঁ। আৰু কিছুমানে কয় যে ইমান ইজি ইজি কুৱেশ্যন নাহে, কিন্তু এইবিলাক কুৱেশ্যনেই আহি থাকে, আপোনালোকে গম পাইছে এতিয়া। তাৰপিছত কেটেৰেক্ট কোন অংগৰ ৰোগ? আমি এইটো সাধাৰণতে ব্যৱহৃত হৈ থকা শব্দ যে চকুত কেটেৰেক্ট পৰা বুলি কয়, গতিকে এইটো চকুৰ বেমাৰ, গতিকে 26 নম্বৰ উত্তৰটো চি হ'ব। তলত দিয়া কোনটো হৰমনে তেজত গ্লুক'জৰ মাত্ৰা কমায়? সেইটো হ'ল ইনচুলিন। গ্লুক'জৰ মাত্ৰাটো কমায় ইনচুলিনে। এতিয়া কি হয়, যিবিলাক মানুহৰ গ্লুক'জৰ মাত্ৰাটো বাঢ়ি থাকে সেইবিলাকৰ কি হয়, চুগাৰ থাকে, অৰ্থাৎ চুগাৰ বেমাৰ হয়, গতিকে তেওঁলোকে কি কয়, কি কৰিবলগীয়া হয়, ইনচুলিন ল'বলগীয়া হয়। এইটো আমি সকলোৱে শুনি থকা কথা, গতিকে ইনচুলিনৰ কামটো হ'ল ই তেজত গ্লুক'জৰ মাত্ৰাটো কমাই দিয়ে। নেক্সট কুৱেশ্যনটো আহিছিলে যে কোন প্ৰকাৰৰ প্ৰতিষেধক ৰূপে বি চি জি ভেকচিন দিয়া হয়? বি চি জি ভেকচিন দিয়া হয় সেইটো হৈছে টিউবাৰকুলচিছ কাৰণে, অৰ্থাৎ টি বি বেমাৰৰ কাৰণে, যক্ষ্মা ৰোগ, যাক অসমীয়াত কোৱা হয় যক্ষ্মা ৰোগ। আৰু নেক্সট কুৱেশ্যনটো চাওঁ, তলত দিয়া কোনটো পাচক ৰস নাথাকে? কোনটোত পাচক ৰস নাথাকে? সেইটো হ'ল পিত্ত। পিত্তত পাচক ৰস নাথাকে। মানুহৰ হৃদপিণ্ডত কেইটা নিলয় থাকে? দুটা নিলয় থাকে। এইবোৰ সৰু সৰু ক্লাছত পাই অহা কথা, গতিকে দুটা নিলয় থাকে, এটা সু নিলয় আৰু এটা হ'ল বাও নিলয়। অলিন্দ বুলি ক'লে দুটা থাকে, এটা সু অলিন্দ আৰু এটা বাও অলিন্দ, সেইটোও মনত ৰাখিবলগীয়া কথা। এবাৰ ইংলিছৰ দুটামান কুৱেশ্যন আহিছে, ভেৰি ইজি কুৱেশ্যন দিছে এবাৰ, ইমান টান দিয়া নাই। প্ৰথম কুৱেশ্যনটো ইয়াত দিছে যে দ্য চিনোনিম অফ এলনগেট, ইয়াৰ অৰ্থটো হ'ব অপশ্যন বিটো হ'ব ইয়াৰ শুদ্ধ উত্তৰ, অপশ্যন বি লেংথেন। তাৰপিছত আহিছে দ্য এণ্টনিম অফ আৰ্টিফিচিয়েল, ইয়াৰ শুদ্ধ উত্তৰটো হ'ব জেনুইন, অপশ্যন ডি 32 অপশ্যন ডি হ'ব। তাৰপিছত এইটো কমপ্লিট দ্য ইংলিছ প্ৰভাৰ্ব, এইটো এটা ইংলিছ প্ৰভাৰ্ব আছে, এইটো হৈছে কি, বেটাৰ লেট দেন নেভাৰ, বেটাৰ লেট দেন নেভাৰ। পৰৱৰ্তী ভিডিঅ'ত আমি এইবোৰ ডিছকাছ ইয়াতকৈ বেছিকৈ কৰিম যে ইয়াৰ অৰ্থবিলাক। হোৱাট ইজ দ্য অপ'জিট জেণ্ডাৰ অফ ভিক্সেন? ভিক্সেনটো কিহৰ অপ'জিট জেণ্ডাৰ হয়? এইটো ফক্স, আমি জানো ফক্সৰ অপ'জিট জেণ্ডাৰটোক ভিক্সেন বুলি কোৱা হয়। হোৱাট ইজ দ্য পাষ্ট টেন্স অফ ফৰগেট? ফৰগেটৰ পাষ্ট টেন্স জানোৱেই, ফৰগট, অপশ্যন চিটো হ'ব ইয়াত শুদ্ধ উত্তৰ। তাৰপিছত আহিলে 36 নম্বৰ, চি ইজ ছিটিং ডেচ দ্য ৰক, কি কৈছে, তাই বহি আছে, ক'ত বহি আছে, দ্য ৰক, ৰক মানে হ'ল শিলটো, গতিকে যেতিয়া শিলটোত বহিব এৰাউণ্ড দ্য ৰক নহয়, অফ দ্য ৰকো নহয়, ইন দ্য ৰকো নহয়, অন দ্য ৰক হ'ব। অন দ্য ৰক কিয় হ'ব, অন মানে তাই শিলটোৰ ওপৰত বহি আছে, শিলটোৰ ভিতৰত বহি থাকিব নোৱাৰে, ভিতৰত হ'লেহে ইন হ'লহেঁতেন, গতিকে শিলটোৰ ওপৰত বহি আছে, গতিকে অনে ইয়াত ওপৰত বুজাইছে, সেইকাৰণে অপশ্যন ডিটো শুদ্ধ হ'ব। হোৱাট ইজ এ গ্ৰুপ অফ কাউচ কল্ড, মানে গৰুৰ জাকটোক কি বুলি কোৱা হয় একেলগে, গৰুৰ জাকটোক একেলগে কোৱা হয় হাৰ্ট, গতিকে 37 অপশ্যন চিটো শুদ্ধ উত্তৰ। এ পাৰ্চন হু মেন্স শ্বোজ ইজ কল্ড, সেইজনক কি বুলি কোৱা হয়, কব্লাৰ, অৰ্থাৎ অপশ্যন বিটো ইয়াত শুদ্ধ উত্তৰ। ফিল ইন দ্য ব্লেংকছ উইথ প্ৰপাৰ ডিটাৰমিনাৰ, ডিটাৰমিনাৰ প্ৰপাৰ ডিটাৰমিনাৰটোৰ সৈতে কৰিব লাগে, দ্য পেচিফিক ইজ ডেছ অ'চিয়ান অফ দ্য ৱৰ্ল্ড, ইয়াত আমি ডিটাৰমিনাৰ ফালৰ পৰা চাবলৈ গ'লে ইয়াত ডিও ব্যৱহাৰ নহয়, এটো ব্যৱহাৰ নহয়েই, ইয়াত এন ব্যৱহাৰ হ'ব, দ্য পেচিফিক ইজ এন অ'চিয়ান অফ দ্য ৱৰ্ল্ড। হোৱাট ইজ দ্য ছুপাৰলেটিভ অফ বেড, ছুপাৰলেটিভ অফ বেড হ'ব ৰষ্ট, অৰ্থাৎ অপশ্যন চি, চিটো অপশ্যন চিটো ইয়াত সম্পূৰ্ণ শুদ্ধ উত্তৰ হ'ব। আমি এই ভিডিঅ'টোৰ জৰিয়তে আমি যিবিলাক জেনেৰেল নলেজৰ কুৱেশ্যন আহিছিলে, লগতে ইংলিছৰ কুৱেশ্যন আহিছিলে, সেইখিনি ডিছকাছ কৰিলোঁ। পৰৱৰ্তী এটা ভিডিঅ'ত আমি মেথমেটিক্সসমূহ পুংখানুপুংখভাৱে অধ্যয়ন কৰিম। ধন্যবাদ।